আছিল জোৰ ন ভিডিঅ' সবে মানে আই অ' টি সকলে টেকেলি নাৰিকলবিলাক লৈ পূৰা ৰেডি দিছে। আমি ফাইনেলি আহি পালোঁ কইনাৰ ঘৰ মানে হ'বলগীয়া মামীৰ ঘৰ। বিয়া দিনা মামী হ'ব দিয়কচোন, তাৰপিছত এতিয়া এইবিলাক কিবা কিবি নিয়ম যে থাকে আপোনালোকে জানে, এইবিলাক বেছি দেখুৱাই নাথাকোঁ, এইবিলাক হৈ আছে। তাৰপিছত দিছ ইজ বিয়া। আজি হ'ল মামাৰ বিয়া আৰু চক বামুণ আহি পূৰা শ্ৰাদ্ধ কৰি আছে, আৰু এইফালে খাদ্য বিভাগত মানে পূৰা ৰান্ধনীয়ে ৰান্ধি ৰেডি কৰি আছে। আৰু বেছি টাইম নাই, অকণমান পিছত মানুহ হ'বই যিহেতু খাবলৈ হ'ব, তো পূৰা একদম লাগি আছে ৰান্ধনী। ফাইনেলি ৰাতি হৈ গ'ল আৰু অলপ পিছতে আমি যাব লাগিব কইনা আনিবলৈ। তো কইনা অনাৰ আগতে অকণমান সজানিব লাগিব না দৰাক। তো এতিয়া ৰাতি হৈ গ'ল, তাৰপিছত দৰাক সজোৱা হ'ব, গা চা ধুৱাই তাৰপিছত আমি একে কইনা আনিব যাম। একদম ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু অকণো স্কিপ নকৰিব, এইটো নৰ্মেল বিয়াৰ ব্লগ। এতিয়া সজোৱা হৈ গ'ল আৰু ফাইনেলি উই আৰু তামোল পাঞ্জিল তামোল পাঞ্জিল বেশি দে আকো শুনিছিল নাপাওঁ পাঞ্জিল তামোল পাঞ্জিল তামোল পাঞ্জিল তোমালোকৰ সুধি লগা বক্তা মানুহে গুচি ডাঙৰ কথা হ'ব না সব যাই যদি থাকবো নাকিমে দেখোন বাকি বাইরে দিয়ে যায় ক্যামেরা
Baba. Hola. Shot. Didi. Nami. Lemon shot. Kusina? Hmm. Mama rumami. Ayo dua. Tak harap. Nak pakai macam itu. Tak ada nak pakai poli dua tu. Itu berjuang ni dia. Itu dua lagi. Dua tu tak kalah kecil di benua dia. Tazan mana ini deh. Dua kanan boleh dah. Kita tak ada dua lagi. Ada punya kau jadi. Ada lah. Ada dua. Satu punya. Bawa.